নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰত আহিছোঁ। এয়া দেখিছেনে? এয়া কি হয় আপোনালোকে ধৰিব পাৰিছেনে? এইটো হৈছে গোল নেমুৰ আচাৰ হয়। মই এনেকৈ বনাইছোঁ আৰু গোটা গোটাকৈ থৈ দিছোঁ নিমখত। এইখিনি দেখিছেনে? মই ভালদৰে ধুই কাটি ইয়াতে নিমখ সানি ৰ'দত শুকুৱাইছোঁ। এটা দিন দিছোঁ ৰ'দত। আৰু এতিয়া মই ইয়াতে পেনত এয়া বেহাৰ মানে সৰিয়হ আৰু পাঁচফোৰণ জিৰা একেলগে লৈছোঁ। আপোনালোকে শুকান জলকীয়াও ল'ব পাৰে, মই জলকীয়া দিয়া নাই, সকলোৱে খাব পাৰিব তেতিয়াহ'লে। এতিয়া মই এইখিনি ধুনীয়াকৈ ভাজি ল'ম। বেছি সময় ভাজিব নালাগে, বাছ অকণমান গৰম হ'লে হৈ যাব। এয়া ধুনীয়াকৈ বেহাৰখিনি ফুটিছে, সৰিয়হখিনি। এতিয়া মই এইখিনি খুন্দি ল'ম আৰু এইফালে মই পেনখনত, সেইখন পেনতে সৰিয়হৰ তেল দি দিছোঁ। এয়া দেখিছে, বেছিকৈ নালাগে, এইখিনি বাছ গৰম হ'লে হৈ যাব। প্ৰায় গৰম হৈছে। এতিয়া মই এপিচ ইয়াতে দি পেলাই চাই ল'ম। বেছিকৈ গৰম হ'লে টেঙাটো গলি যাব। গোল নেমু যিটো কয়, এয়া মই দি দিছোঁ। এইখিনি ভাজিম এতিয়া। গোল নেমু সাধাৰণতে এতিয়া পকিবলৈ লৈছে আৰু পিছত নাপাব, সেইকাৰণে এনেদৰে সংৰক্ষণ কৰি ৰাখিব পাৰি। আৰু এইখিনি মই নিমখ দিয়ে লৈছিলোঁ, নিমখ দি শুকুৱাইছোঁ। আৰু গোটা গোটাকৈ কেইটামান ৰাখিছোঁ মই টেমাত ভৰাই, নিমখ সানি থৈ দিছোঁ। দেখুৱাম বাৰু মই এনেদৰে ভাজি। মই ইতিমধ্যে গেছটো বন্ধ কৰি দিছোঁ, কাৰণ মই এইখিনি বহুত হিট দিব নোখোজোঁ, গলি যাব। এতিয়া ইয়াতে অকণমান হালধি দিছোঁ, নিমখ দিয়াই আছে, নিমখ দিয়ে শুকুৱাইছিলোঁ। বহুত ধুনীয়া লাগে, ৰুটিৰ লগতো খাব পাৰি, ভাতৰ লগতো খাব পাৰি। জলকীয়া দিলেও দিব পাৰিব। টেঙাটো সাধাৰণতে গোল নেমুটো বহুত উপকাৰী, পেটৰ কাৰণেও ভাল, বহুত বেমাৰৰ কাৰণেও ভাল। সেইকাৰণে এইটোত মই জলকীয়া এইকাৰণে দিয়া নাই। কিছুমান পেটৰ গণ্ডগোল হ'লে এইটো খাব পাৰি, আকৌ জলকীয়া দিলে বেয়া হৈ যাব, সেইকাৰণে মই দিয়া নাই। কিছু সময় এনেদৰে মই ভাজিছোঁ ইয়াক। এতিয়া ইয়াতে মই খুন্দি লোৱা মছলাখিনি দি দিম। জিৰা, পাঁচফোৰণ আৰু সৰিয়হৰ গুটিখিনি। বেলেগ মছলা নালাগে ইয়াতে। ভালদৰে মিক্স কৰি ল'ম এইখিনি। মছলাখিনি দিয়াৰ পিছত এতিয়া এনেদৰে মই কেঁচা মিঠাতেল দি ল'ম। কেঁচা মিঠাতেলটো দিলে এটা সুন্দৰ গোন্ধ ওলাই থাকে, খাবলৈ টেষ্টি হয়। কেঁচা মিঠাতেল দি এনেদৰে অকণমান মিক্স কৰিছোঁ। এয়া হৈ গ'ল আচাৰ। আৰু আনফালে মই বটলত কি কৰিছোঁ, এনেকৈ নিমখ সানি ৰ'দত শুকুৱাই আছোঁ। তো কেনেকুৱা পালে ভিডিঅ'টো? ভাল লাগিলে শ্বেয়াৰ, লাইক কৰিব এনেদৰে। আৰু যিসকল নতুন হয়, ছাবস্ক্ৰাইব কৰি মোক সহায় কৰিব। আজিলৈ এৰিছোঁ, আকৌ লগ পাম। বাই বাই।